Hello friend, another video lois wa gotam kori su bi lifestyle blog. Hello friend, ahi gulu patharot guru loba. Ya pathar to halmara hoyse behar wa hawana. Jia mizam, amar guru kita kotha se guru shop khush balakbo era dia se dorog dia na guru kita shop khuzi an balakbo. Shop jaga halmari se, shop hangi se behar war karanot. এই হয়তো ইয়াতে আমার গরু আছে ছায়া হয়ে যায় ওচৰত যাই আমার গরু হয় নে বেলেগৰ নহলে বহুত দূৰ যাব লাগিব এই পাথৰত যাব লাগিব একদম লাচি মান যাব লাগিব এইটোতো আমার গরু এইবোৰ আমার গরু বেলেগৰ গরু এইটো আমার গরু নহয় এতিয়া মই বহুত দূৰলৈ যাব লাগিব গরু আনিব একদমেই কোনো নহ'ব লাগিব এইখনে ঘৰ কেইটা চাই আছো এইখানে গরু আনিব যাব লাগিব কি ধুনীয়া হয় পানী গৈ আছে নদীলৈ এইখিনি এনেকৈ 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 একদম নদীলৈ পানী গৈ আছে জেগাখিনি বহুত মজা ইফালত আমাৰ ঘৰ মই ইফালত আহিলোঁ পথাৰৰ মাছ পথাৰত আহিলোঁ গৰু ল'বা এইপিনে চাওক কেনেকৈ ধাৰ যাই আছে মানে পানী বাঢ়ি গ'ল বহুত পানী বাঢ়ি গ'ল তিনিদিনমান বৰষুণ হ'ল না পানী বাঢ়ি গ'ল মজা এইটা আমাৰ গৰু দৰৱ দি আছে এটা দামৰাটো ইয়াতে দৰৱ দি আছে আৰু গাই গৰুকেইটা খুজিব লাগিব বহুত দূৰ লগ যাম এইটো দামৰাটো বেলেগৰ ঘৰত যা না দৰৱ দি থৈ দিছে বেলেগৰ ঘৰত যায় কাৰণে দামৰাটো ইয়াতে থাকক মই গাই গৰুকেইটা খুজি লৈ আহোঁ পিছে লগে লৈ যাম কিমান দূৰ আহে গৰু ঘাঁহ খাবলৈ চাওক কিমান দূৰ এইটো মোৰ লগৰ ঘৰৰ ওচৰৰে ভাইটি সিও আহিছে গৰু খুজবা এই মহকেইটা চাওক কিমান মহ গৰু চব একলৈ খা খাই আছে মহকেইটাৰ ওচৰত যাওঁতে ভয় লাগে গাঁৱলীয়া পৰিৱেশ এইটোৱে ভাল লাগে সন্ধিয়াৰ সময়ত ওলাই আহক আৰু গাঁৱলীয়া পৰিৱেশ চাওক ইফালে বেলি ইফালে বেহৰৰ কাণত মাটি সেই কৰি দিছে হাল বাই দিছে এতিয়া মহকেইটা খা খাই আছে ইয়াতে চাওক কি ভাল লাগিছে জেগাখিনি মজা বিন্দাছ কেনেকৈ মোৰ পিনে চাই আছে চাওক চাওক ফেন কেনেকুৱা ৰাস্তা বোকা পানী বৰষুণত পানী বোকা পানী একদম বেয়া জেগাত কিমান দূৰত আহিলোঁ গৰু নিব এইটো মহ সিহঁতে সিফালে মোৰ লগত চেল্ফি উঠি আহিলোঁ আৰু কি ক'ব মোৰ লগত চেল্ফি উঠিছে মই শুনিলে যে মানুহে আহিব এইটো ভাল লাগিছে সেইটো আমাৰ গৰু এটা আৰু আগপিনে চাওক এইটা ক'ত আছে আৰু দুটা ক'ত আছে চাওক আগপিনে এই ক'ত যা ক'ত যা হা ক'ত যা ক'ত এইপিনে ঘৰ মই আহি আহি গৰু খুজি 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 এইপা নাহি পালোঁ এইটো আমাৰ গৰু একদম নদীৰ বা ইফানত গেলি নদী তাৰ ঘৰ পিছতে নদী এইটো আমাৰ গৰু গৰুটো বহুত ক্ষীণ হৈছে ঘাঁহ চাহ পোৱা নাই চব জেগা ভাঙি দিলাক না এতিয়া বেহৰ ৰ'ব সেইটো চাৰিটা হৈ গ'ল আৰু আগত আছে তিন সেইপিনে আমাৰ গৰুকেইটা গৈ আছে আৰু এইটো বেলিটো ডুবি যাবাৰ বেলিৰ পিছত টাৱাৰ ৰৈ ঘৰ দুটাৰ লাইনত গৈ আছে এটা লাইনত ডাইৰেক্ট ঘৰলৈ যাব আৰু এইটো দামৰাটো মাতি আছে সিহঁতক মানে দামৰাটোৰ বহুত খং সি মানে দৰৱ দিয়া থাকে না বহুত খং দামৰাটোৰ ঘাঁহ খাব নোৱাৰে সিমান ভালকৈ এইটো চাওক মৰম চাওক আহি লগ থল লাখ গোটেমাখা গৰু হ'ব পাৰে তথাপি মৰম আছে এইটো দৰৱটো এতিয়া উঠে দিওঁ তাৰপিছত যাওঁ এইটো লৈ ঘৰত এতিয়া ডাইৰেক্ট ঘৰত যাওঁ আৰু এটা গৰু আছিল সি নিজে নিজে অকলে ঘৰত গুচি গ'ল এতিয়া আৰু গৰু নাই ঘৰত যাওঁ পানী পানী ইফালত গৰু আহিছিল সিফালত যাব সন্ধিয়াৰ সময়ত জিকি যাব চেণ্ডেলকেইটা ধুই লৈ যাওঁ হাতত লৈ গৈছোঁ চেণ্ডেল ইমান পানীত চাওক কি মজাকৈ গৈ আছে পানীটো ডাইৰেক্ট নদীত যে গৈ আছে এনেকৈ এনেকৈ এইপিনৰ পৰা পানী আহি আছে ইপিনে গৈ আছে
মাছকে শিকপই সেন্ডেল খানি হাতত লৈ লৈছো সক হে ইটু তিন পাতা যে ছাই আছে হিটু আমাৰ ঘৰ হেটু গৰু এতিয়া ঘৰ যায় চাও কি কৰো গৰু খুজি খুজি ভাগাৰ লাগি গ'ল ইমান দূৰৰ পৰা ক'ত গৈছিলোঁ একদম ঘৰখিনি আৰু আহি পেলাই পালোঁ ভাগাৰ লাগি গ'ল এতিয়া ঘৰত যাওঁ ডাইৰেক্ট এতিয়া আৰু ভিডিঅ' নকৰোঁ ডাইৰেক্ট ঘৰত যাওঁ যদি ভিডিঅ'টো ভাল লাগিছে লাইক শ্বেয়াৰ কমেণ্ট কৰি দিব যাওঁ গাঁৱলীয়া পৰিৱেশ চাবলৈ আৰু নতুন নতুন ভিডিঅ' আপলোড কৰিম যদি এইটো ভিডিঅ'ত ভাল লাগে লাইক আৰু কমেণ্ট কৰি দিব।